নমস্কাৰ কি খবৰ আপোনালোকৰ আজি আপোনালোকক এটা নতুন টিপছ দিবলৈ গৈ আছো আজিকালি বহুত ইউটিউবাৰ ওলাইছে বহুত অনলাইন ক্লাसेस হৈ থাকে বহুত টিউটোৰিয়েলছ ভিডিওস বনাই থাকে আজিকালি মানুহবিলাকে আজিকালি অনলাইন কাম হয় ম্যাক্সিমাম কাম অনলাইন হয় ওয়ার্ক ফ্রম হোম হয় তো আজিকালি বহুতেই এই বস্তুটো কৰিবলৈ লৈছে যাৰ সহায়ত ইউটিউবত ভিডিও আপলোড কৰা আজিকালি অনলাইন টিউশন ক্লাसेसও হয় তো সেইবিলাকতো এইটো খুবেই সহায় হ'ব বুলি মই ভাবো এই বস্তুটো হৈছে স্ক্ৰীন ৰেকৰ্ডিং এই স্ক্ৰীন ৰেকৰ্ডিংটো দুই ধৰণে কৰিব পাৰি এক ধৰণ হৈছে মোবাইল স্ক্ৰীন ৰেকৰ্ডিং আৰু দুই নম্বৰটো হৈছে কম্পিউটাৰ স্ক্ৰীন ৰেকৰ্ডিং মোবাইল স্ক্ৰীন ৰেকৰ্ডিংৰ কথা নকওঁ মই আজি ক'বলৈ গৈ আছো কম্পিউটাৰ স্ক্ৰীন ৰেকৰ্ডিংৰ কথা স্ক্ৰীন ৰেকৰ্ডিংটো হয় কি বহুতে হয়তো জানে কিন্তু তথাপিও মই এবাৰ জনাই দিছো স্ক্ৰীন ৰেকৰ্ডিংটো হৈছে আপোনাৰ স্ক্ৰীনক যিটো বস্তু প্লে হৈছে আপুনি যি কৰি আছে যি চাই আছে বা কিবা এটা কৰি আছে সোশ্যাল মিডিয়াত কিবা এটা কৰি আছে বা কিবা ভিডিও চাই আছে সেই বস্তুটো আপুনি এজ ইট ইজ ৰেকৰ্ড কৰি থৈ দিব পাৰে পিছত ইউজ কৰাৰ বাবে তো সেই বস্তুটোকে স্ক্ৰীন ৰেকৰ্ডিং বুলি কৰা হয় মানে স্ক্ৰীনখন ৰেকৰ্ড কৰাকে স্ক্ৰীন ৰেকৰ্ডিং বুলি কোৱা হয় এই স্ক্ৰীন ৰেকৰ্ডিংটো কেনেকৈ কৰে মই আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাই যাম প্ৰথমতে আপোনালোকে কম্পিউটাৰটো অন কৰি লৈছে তাৰ পিছত কুইক টাইম প্লেয়াৰটো আপোনালোকে সাৰ্চ কৰিব কুইক টাইম প্লেয়াৰটো ওপেন হোৱাৰ পিছত আপোনালোকে ফাইললৈ যাব ফাইলত গৈ দেখিব এটা অপচন থাৰ্ড অপচনটো দেখিব নিউ স্ক্ৰীন ৰেকৰ্ডিং বুলি নিউ স্ক্ৰীন ৰেকৰ্ডিংটো ক্লিক কৰি দিয়াৰ লগে লগে তলৰ পিনে চাব এখন উইন্ডো খোল খাই গৈছে সেই উইন্ডোখনত বহুত কেইটা অপচন দেখিবলৈ পাব তাৰ প্ৰথম অপচনটোত আপোনালোকে দেখিবলৈ পাব কেপচাৰ এন্টায়াৰ স্ক্ৰীন বুলি এইটোত আপোনালোকে স্ক্ৰীনশ্বট ল'ব পাৰিব দেই মানে অকল ইমেজ এটা কেপচাৰ কৰিব পাৰিব গোটেই স্ক্ৰীনখন কেপচাৰ হ'ব নেক্সট অপচনটোত দেখিবলৈ পাব আপোনালোকে কেপচাৰ সিলেক্টেড উইন্ডো এইটোত মানে যোনখন উইন্ডো সিলেক্ট কৰিব বিচাৰিছে মানে কেপচাৰ কৰিব বিচাৰিছে সেইখনহে সিলেক্ট হ'ব নেক্সট অপচনটোত আছে কেপচাৰ সিলেক্টেড পোৰ্শন এইটোত সিলেক্ট কৰিব পাৰিব যে কোনখিনি পোৰ্শন লাগে অকল সেইখিনি পোৰ্শনে সিলেক্ট কৰিব পাৰিব আপোনালোকে বাউণ্ডাৰী টাইপ আহি গৈছে তাতে আপোনালোকে যিমানখিনি লাগে আপোনালোকক সেইখিনি সিলেক্ট কৰি ল'ব পাৰে তাৰপিছত নেক্সট অপচনটোত আপোনালোকে দেখিবলৈ পাব ৰেকৰ্ড এণ্টায়াৰ স্ক্ৰীন মানে এইটা গোটেই স্ক্ৰীনখনে ৰেকৰ্ড হৈ যাব তাৰপিছত নেক্সটত আকৌ ৰেকৰ্ড সিলেক্টেড পোৰ্শন বুলি আহিব তাতে বাউণ্ডাৰীটো এনেকৈ আহি যাব মাৰ্জিনটো তাতে আপোনালোকে অকল যিখিনি এৰিয়া লাগে আপোনাৰ সেইখিনিহে ৰেকৰ্ড হ'ব নেক্সট অপচনটোত অপচন বুলি অপচন এটা আছে তাতে গ'লে আপোনালোকে দেখিবলৈ পাব যিটো ভিডিঅ'ছ ৰেকৰ্ড কৰিব সেইটোতো ক'ৰবাত ছেভ কৰিব লাগিব ন য'ত ত'ত থ'লে নহ'ব আপোনালোকে বিচাৰি নাপাব তাৰপিছত কাৰণ আপোনালোকৰ অলৰেডি ইমান ফাইলছ থাকিব ইমান ফ'ল্ডাৰ্ছ থাকিব ক'ত বিচাৰিব পাৰ্টিকুলাৰলি আপুনি এটা স্পেচিফিক ডেষ্টিনেশ্যন দিব লাগিব য'ত আপোনাৰ ভিডিঅ'টো ছেভ হৈ থাকে যেতিয়াই দৰকাৰ হয় ভিডিঅ'টো আপোনালোকে ইউজ কৰিব পাৰে বা চাব পাৰে তো ইয়াতে ছেভ টু বুলি অপশ্যন এটা থাকে তাতে ডেস্কটপত থ'ব পাৰে আপোনালোকে ডকুমেণ্টছ বুলি ফ'ল্ডাৰ যিটো আছে তাতে থ'ব পাৰে তাৰপিছত আৰু এটা অপশ্যন আছে আপোনালোকে যদি ভাবে যে নাই মই নিজৰভাৱে এটা ফ'ল্ডাৰ বনাই তাতে সেভ কৰিম তাতে আদাৰ লোকেশন বুলি এটা অপচন থাকে তাতে আপুনি সিলেক্ট কৰিলে সেইটোত পাথটো দেখুৱাই দিব মানে ক'ত সেভ কৰিব আপোনালোকে তাতে দেখুৱাই দিব আপোনালোকৰ যিবিলাক ইণ্টাৰনেল হাৰ্ড ডিস্ক হয় বা এক্সটাৰ্নেল হাৰ্ড ডিস্ক য'তেই হ'ব বিচাৰে তাতে আপোনালোকে এটা পাৰ্টিকুলাৰলি ফ'ল্ডাৰ বনাই যেনেকৈ মই এটা স্ক্ৰীন ৰেকৰ্ডিং বুলি এটা ফ'ল্ডাৰ বনাই থৈ দিছোঁ তাতে আপোনালোকে সিলেক্ট কৰি তলত চুজ কৰি দিলে ফ'ল্ডাৰটো সিলেক্ট হৈ যাব তাৰপিছত মাইক্ৰফোনৰো এটা অপশ্যন দিয়া আছে ইয়াতে যদি আপোনালোকে বিচাৰিছে যিটো ভিডিঅ' আপোনালোকে স্ক্ৰীন ৰেকৰ্ডিং কৰি আছে তাৰে অডিঅ'টো ৰেকৰ্ড কৰিব বিচাৰে তেনেহ'লে এইকেইটা অপশ্যন ইউজ কৰিব পাৰিব আৰু যদি নালাগে তেনেহ'লে নান অপশ্যনটো চিলেক্ট কৰি থৈ দিলে হ'ল আৰু একদম শেষত কেইটামান অপশ্যন আছে সেইকেইটা অপশ্যন হৈছে প্ৰথমটো হৈছে শ্ব' ফ্লোটিং থাম্বনেইল তাৰমানে ৰেকৰ্ডিং শেষ হোৱাৰ পিছত ৰাইট সাইডে কৰ্নাৰৰ পিনে থাম্বনেইল এটা আহি যায় সেইটো যদি অপশ্যন আপুনি বিচাৰে তেনেহ'লে সেইটো অপশ্যন ইনেবল কৰি দিব তাৰপিছতো ইমান দৰকাৰ নাই তাৰপিছতো আছে শ্ব' মাউছ ক্লিকছ ৰেকৰ্ডিঙৰ সময়ত আপুনি মাউছেৰে যিবিলাক পইণ্ট কৰি থাকিব সেইবিলাক যদি আপুনি বিচাৰে যে শ্ব' হৈ থাকক শ্ব' হৈ থাকিলে ভাল দেখি থাকে বস্তুটো গম পাই থাকে যে কি কৰি আছে তো সেইটো শ্ব' মাউছ ক্লিকটো ইনেবল কৰি থোৱাই ভাল কিছুমানে যদি নিবিচাৰে তেনেহ'লে এইটো ডিজেবল কৰি দিলে হ'ল তাৰপিছত তলত ৰেকৰ্ড বাটনটো প্ৰেছ কৰি দিলে ৰেকৰ্ডিংটো ষ্টাৰ্ট হৈ যাব ষ্টাৰ্ট হৈ গ'ল আপোনালোকক যি ৰেকৰ্ড কৰিব আছিলে আপোনালোকে কৰি ল'লে তাৰপিছত ওপৰৰ পিনে এটা বাটন আছে এই বাটনটোত প্ৰেছ কৰি দিলে ৰেকৰ্ডিংটো বন্ধ হৈ যাব বন্ধ হোৱাৰ লগে লগে য'ত ছেভ কৰিছে আপোনালোকে তাত গৈ চাব পাৰিব যে ৰেকৰ্ডিংটো হৈছে নাই মই য'ত ছেভ কৰিছিলোঁ তাতে মই দেখুৱাই দিছোঁ ইয়াতে মই এনেকৈ ছেভ কৰিছিলোঁ এই ফ'ল্ডাৰত এইটো অ'পেন কৰিলে আপোনালোকে দেখিবলৈ পাব তো এইটোৱে আছিলে স্ক্ৰীন ৰেকৰ্ডিং কেনেকৈ কৰা হয় তাৰে টিপছ আশা কৰোঁ এই টিপছটো আপোনালোকৰ কামত আহিব আগলৈ এনেকুৱা ধৰণৰ কিবা টিপছ যদি আপোনালোকে বিচাৰে জানিবলৈ বিচাৰে মোক কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব